নমস্কাৰ জিদু। নমস্কাৰ আজি মই আপোনাৰ ওচৰতে আহিছোঁ। এনেতো আকৌ বহুত মানুহ ওচৰতে গৈ থাকিম। এনে আমাৰ আজিকালি গাঁৱতে কি হ'ল, বহুত মানুহ কেণ্ডিডেটছ আহি আছে। ক'বলৈ গ'লে কিলে ইলেকশ্যন আহি আছে, ইলেকশ্যন ওচৰা-ওচৰি হৈ আছে। এইটো কাৰণে এতিয়া মানুহবিলাকতো কাকে ভোট দি কিনি জিতাব, এইটো অলপ সুধিম বুলি মানে মানুহবিলাকক পৰা। তেতিয়া আমি আপোনাৰ পৰা অলপ জানিব বিচাৰি আছে কি আপুনি কি ভাবি আছে, আপোনাৰ ঘৰতে বি ভোটাৰ আছে। তেতিয়া আপুনি মানে অলপ কৈ চাওক আপোনাৰ মনৰ কথাটো কেনেকা, কি কোন কেণ্ডিডেটটো ভাল হ'ব আপোনাৰ হিচাপতে, কি কাৰণে ভাল হ'ব, এইটো অলপ 2-1 লাইন আপুনি কৈ চাওক। কৈ চাওক। এতিয়া মই মোৰ কথাটো শুনক। মানে এতিয়াতো মিকামিং ছাৰ যেতিয়া আহিছে মানে মই ভাবি আছোঁ মিকামিং ছাৰক মানে আহিছে যেতিয়া শুনিছোঁ, মানে মই বহুত ভাল পাইছোঁ। এতিয়া মই ভাবি আছোঁ মিকামিং ছাৰক যেনেকুৱা হ'লে বি জিতাই দিব লাগে। কিন্তু মানে আগতেতো এইটো নাৰকুম নাছিলে। যেতিয়াতো একবাৰ হৈ গ'ল মিকামিং ছাৰ, সেই সময়তেতো মানে এইটো নাৰকুম ভালকৈ মানে আনি দিলে ছাৰে। কিন্তু যেতিয়া মানে নাৰকুম আহিছে, বহুত মানে আমাৰ সুবিধা হৈ গ'ল আৰু ৰাস্তা ঘাট বি ভাল হৈ গ'ল, কিবা কিবি মানে গাড়ী ঘোড়া শাক চব্জি বিকিবলৈ ভাল হৈ গ'ল। সেইটো কাৰণে মই মিকামিং ছাৰক একদম মানে ভাবি আছোঁ যেনেকুৱা হ'লে বি জিতাই দিব, এনেকুৱা ভাবি আছোঁ। কিন্তু ভগৱান ওপৰত হয় এতিয়া ছাৰৰ, মই ভাবি আছোঁ কিন্তু মানে একদম মিকামিং ছাৰক মানে জিতাই দিব। আৰু এইটো মানে এইটো যেতিয়া মিকামিং ছাৰ আহিছে একবাৰ, সেই টাইমতো কিবা কিবি ল'ৰাবিলাক বি অলপ মানে সুবিধা পাইছে। মানে শুনিছোঁ মই শুনিছোঁ ল'ৰাবিলাক বি অলপ কেইটামান সুযোগ পাইছে। সেইকাৰণে মই এতিয়া মিকামিং ছাৰক মানে আশা কৰি আছোঁ জিতাই দিম বুলি, সেইটো মানে ভাবি আছোঁ মই। ধন্যবাদ, নমস্কাৰ ছাৰ।